মাক তুমি দিয়া ৰাজ্য ভাগ ধৰাহিত বচন পা উক দুখে জুনু বোলা মুকতই নেদেখিবি অল্প মোৰ শত পুত্ৰ আছে যেন বৰ্জ কল্প হাৰি তুমি সাগৰ্ব তুমি থৈ দূৰ কৰি জাত পাণ্ডৱ কমৰ বুলিলন্ত হৰি হে ৰাম হৰি জয়ত তৈত দেৱ ঋষি সংঘাত পৃথিৱীৰ ৰাজা যত থাকয় তথাত আৰ্জিত প্ৰভু যদুগণ সমে বিদ্যমান তাৰকাত আসানে তা জান্ত এনথান আৰে তেকে জানিবা প্ৰভু ভৈলা যাৰা ভীতি আয়োজক জয় তাৰ হয়ে প্ৰতিনিধি তাতে হে তোমাক মই বল নিষ্ঠ কৰি পাণ্ডৱক ৰাজ্য ভাগ দিওক হাদৰি আর বলিবা ইহা কনা ধরিব যুদ্ধনে তেবে তার কথা কহ শুনাব ধানে আর যাক পুত্র বলি তুমি করা প্রতিপাল এহিত কলির মূর্তি অধম চণ্ডাল আর মাধৱৰ দ্ৰোহী দুষ্ট হব দুৰাচাৰ মহা অভিমানী ধূম কেতু কুলাংকাৰ আর যিহেতু বিমুখ ভৈল কৃষ্ণ দেৱতাৰ এতেকে জানিবা স্ত্ৰী গুচিল ইহাৰ আৱে হবে কুলৰ কুশল চিন্তিয়োক ইটো দুৰ্যোধন কয়ে খনে তেজিয়ক আর হবকুলৰ ঠেক কৰিবাক পাই কহিল শাস্ত্ৰৰ হাৰ তোমাত বুজাই হে ৰাম এতেকে বলিয়া মন ভৈলে কবিদুৰ শুনি ক্ৰোধে জ্বলি গলা দুৰ্যোধন ক্ৰূৰ পাই যেন জ্বলি লীল হুতাখন অধৰ কপাৰে চাৰি ভুলিলা বচন শুনি দুখ শাসন মোৰ কথা ইটো কপটিক কোনে আনিলে কথা দেখাতে নেদাসী পুত্ৰ দুষ্ট চিত্ত মোৰ অন্নে জীৱে পাণ্ড বৰ চিন্তে হিত এতেকে ইহাৰ সমূহ চিত কৰা কাজ ধান কাহি লয়া নগৰ কৰা রহি লেক দুযুধন
তথাপি বিদুৰে তাক দুখন মানিলা। আর মাধবর মায়া করিলা বহু মান হরি হরি কিনো ইয়াতি পরম জ্ঞান আর আহম্বর কুকলক চিন্তে প্রতিনিত মায়ায়ে মহিল তবু নজানয় হিত আরিতু হব পরম পাপিষ্ট দুরাশয় বৈষ্ণৱৰ দ্ৰোহে নষ্ট হইবে নিশ্চয়। হে ৰাম মোৰ এইটো ধনু কণা হিকে কিছু ফল এহি মানে গুণিয়া বিদুৰা মহাবল আৰু দুৱাৰত থৈ আনিয়া দৈৱ ধনু খান চিত্তক নকৰি কিঞ্চিতে কৈ অপমান আর কৃষ্ণর কিঙ্কর ধীর বুদ্ধি মহামন্ত এটিক্ষণে হস্তিনাপুরক সারিলন্ত কৌরৱৰ বংশৰ ভাগ্য পুণ্য আছে যত বিদুৰৰ লগে জানা গলে কটাবত আর বন্ধু বান্ধৱৰ এৰিলে কয় অনুৰাগ জয় কৃষ্ণ বুলি চলিলন্ত মহাভাগ। হে ৰাম দুৰ্যোধন নৃপতিৰ অপৰাধ সহিবা নপাৰি বিদুৰ মহাশয়। হে ৰাম এতেকে হে পৰম পবিত্ৰ গৃহয়ে কৃষ্ণ চিত্তত ধৰি যোগে গৈলা লৰি অন্যথা নাহিকে কিছু তীৰ্থে তান কাৰ্য জাতু মাধৱৰ ভক্তি সিজে গৃহ মাজ অনন্তৰে পৃথিৱীত পৰ্যতি ফুৰন্ত হৰি তুষ্ট হেতু নানা ব্ৰত ধৰিল শুদ্ধ বস্ত্ৰ শুদ্ধ দ্ৰব্য কৰন্ত ভোজন কেৱলে ভূমিত মাত্ৰ কৰন্ত শৰণ বিধি চাবা কৰি বস্ত অৱধূত কায় চিনিবে নাপায়ে বন্ধু সবুনাক পায় এতে কেশৰে ফুৰা চাৰি পুণ্য বন যত সংগুৰংগে পখে যাই লতাৰ মধ্যত এৰাম পুণ্য নদী সৰোবৰ যতে পৰ্বত কটুকে ফুৰন্ত আতি হৰিৰ ক্ষেত্ৰ হে ৰাম ৰাম
ওপৰতা ছত্ৰ চিহ্ন প্ৰকাশ কৰা